Hi friends, welcome back to my channel. This is the Bosalis Vlogs and Crafts. As you know, I have a lot of things to do with Mekhela sador collections. I will order you online. Hello friends, I hope you are going to be able to আজি এই ভিডিওটো জৰিয়তে মই আপোনালোকৰ বাবে ধুনিয়া ধুনিয়া এই ধৰক ননি পাটৰ ননি কটন বা তেনেকুৱা ধৰণৰ নতুন নতুন আপডেটেড কিছমান মেখেলা চাদৰৰ কালেকচনস লৈ আনিছো এই কাপোৰসমূহ আপোনালোকে অনলাইনত অৰ্ডাৰ কৰিব পাৰিব যদি আপোনালোকৰ পছন্দৰ হয় তাৰ কাৰণে মই এই স্ক্ৰিনত এটা WhatsApp নম্বৰ দি দিছো তাত আপোনালোকে যোগাযোগ কৰিব লাগিব আপোনালোকৰ যিজু কাপোৰে ভাল লাগে হে কাপোৰজুই আপোনালোকে স্ক্ৰিনশ্বট মাৰি হেই WhatsApp নম্বৰটো হৈ Sent Koile Hobo, Ami Abnalko Siman Paro Hunkale, reply Kuribu Sesta Kurim, Zate Abnalke, Kup Hosote, I not Kapuju order Kuribo Pare. Friends, Azimo Abnalko, Potexu, Kapuradam, Kiman Puribo, Mapnalo, videos, Yote Koidim, Eti Abnalka Zikini Kapur Sayas, Ekini 2600 dot Pabo, or had Sabiskotokat Abnalke, Ekapuhini, Kinibo Paribo, Logote Ekapuhini, Zito collections, I say ever, Kubet Hunyaha Kapuhini. Full bilaku notun hoy aru color combinations bilaku koboi nalage bahut dhuniya apnake jitu ronge bisaye hetu ronge apnake kinibo paribo boga ba magu borniya rongor logot kotha nai jikono color or manuhe pinhile bhal lagibo logote noswali hokolok pinhilo bhal lagibo buwai hokolok pinhilo bhal lagibo ba boyoshto mohila hokolok porihan korilo khubei bhal lagibo aru jehetu etia ei kapur bila ekdom trendot ase he karone apnalke parile ejo apnalke rakhibo pare apnalokor logot তাৰ কাৰণে আপোনালোকে অনলাইনত অৰ্ডাৰ কৰিব লাগিব অনলাইনত অৰ্ডাৰ কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে আমি যেটো এটা WhatsApp নম্বৰ দিছো তাৰ হৈতে যোগাযোগ কৰিলে হ'ব আমি ধুনীয়াকৈ আপোনালোকক কথাখিনি বুজাই দিম আপোনালোকে যেনেদৰে Flipkart নাইবা Amazonৰ বস্তুবিলাক অৰ্ডাৰ কৰে ঠিক তেনেদৰে কৰিব লাগিব একদম সহজ হয় ফ্রি ডেলিভাৰী চলি আছে আপোনালোকে অৰ্ডাৰ কৰিব ফ্ৰেণ্ডছ এতিয়া যে এখিনি চাইছে এখিনি প্ৰাইছটো আৰম্ভ হৈছে 1200 ৰ পৰা অৰ্থাৎ 1200 টকাৰ পৰা এখিনি ডিজাইনবিলাক সিম্পল হয় কিন্তু বহুত মৰম লগা হয় দেখিবলে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে আৰু এতিয়া আপোনালোকে এখিনি চাই আছে ননি পাটৰ কাপোৰ কাপোৰখিনি কোৱা হয় ননি কটন ইয়াৰ প্ৰাইছটো 1550 টকাৰ পৰা অৰ্থাৎ 1550 ৰুপিছৰ পৰা আৰম্ভ হৈছে গতিকে আপোনালোকে যদি ভাল পায় অৰ্ডাৰ কৰিব পাৰে এই যিখিনি আজি ননি কটন কাপোৰৰ কালেকচনস আহিছে এইখিনি অলপ পাতলা কালৰত আহিছে লাইট কালৰত গতিকে আজি সকল অকণমান মাগু বৰণিয়া সালৰ গৰাকী তেওঁলোকে এই কাপোৰবিলাক অৰ্ডাৰ কৰিব পাৰে এবলাক কটন আৰু ইয়াৰ প্ৰাইছটো পৰিব 2400 টকাৰ পৰা আৰম্ভ হ'ব ঠিক 3000 মানৰ ভিতৰত আপোনালোকে পাই যাব আৰু এখিনি যেখিনি কটন জোৰা আহিছে এখিনি একদম কম প্ৰাইছত আহিছে আপোনালোকে যি সকল বয়সস্থ মহিলা তেওঁলোকে অৰ্ডাৰ কৰিব পাৰিব লগতে কালৰছ আপোনালোকে নবৰী সকলো এবলাক পৰিধান কৰিব পাৰিব ইয়াৰ প্ৰাইছটো হৈছে 1250 টকা এখিনি আপোনালোকে 1250 টকাত কিনিব পাৰিব এতিয়া আপোনালোকে যেখিনি কাপোৰ দেখি আছে স্ক্ৰিনত এখিনি 2550 টকাৰ পৰা আৰম্ভ হৈছে প্ৰাইছটো সেমি ননিও আছে ইয়াৰ ভিতৰত ননিও আছে আপোনালোকে এখিনি 2550 টকাৰ পৰা কিনিব পাৰিব কালৰ খুব ধুনিয়া আৰু কালৰ ফুলৰ যেখিনি কালৰ আছে হেবলাকো খুব ধুনিয়াকৈ ম্যাচ কৰা আছে আপোনালোকে ইয়াৰ পৰা এজো অৰ্ডাৰ কৰিব পাৰিব এয়া সব প্ৰতিজোৰ কাপোৰে ইমান বেছি ধুনিয়া মানে কুনজু নলও এনেকুৱা এটা ফিল আহি যায় নহয় জানো আপোনালোকে কাপোৰৰ কালেকচনস ব্লক আজি কেনেকুৱা লাগিছে প্লিজ মোক কমেন্ট কৰি জনাব তো ফ্ৰেণ্ডছ এইখিনি আহিছে মিসিং কাপোৰ খিনিৰ প্ৰাইস 2450 টকাৰ পৰা আৰম্ভ হৈছে যিবিলাক হৰু ফুলৰ আছে হেবিলাক 1800 1900 টকাৰ ভিতৰতে আপোনালোকে পাই যাব কিন্তু যিখিনি অলপ ডাঙৰ ফুলৰ বা বেছি ফুলৰ আছে সেইখিনি আপোনালোকে 2425 টকাৰ ভিতৰত পাব যেহেতু ফুলবিলাক বেছি খুচৰ হয় কাৰণে প্ৰাইছটো অলপ বাঢ়ি যায় এটো আপোনালোকে ভুল নবুজিব যে ফুল কমকে হল বুলিয়ে দামটো কম বেছি বা এনেকুৱা ধৰণৰ মনত আপোনালোকৰ প্ৰশ্ন হ'ব পাৰে সেইকাৰণে আপোনালোকক কৈ দিছোঁ তো ফ্ৰেণ্ডছ ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰি কিয়নো ছাবস্ক্ৰাইব
কৰিলে আপোনালোকে মোৰ চেনেলৰ জৰিয়তে ব্লগছ ৰেচিপিৰ পৰা আদি কৰি ক্ৰাফ্টটো পাব আৰু লগতে আপডেটেড নিউজ কিছুমানো আপোনালোকে পাই থাকিব ইয়াত ছাবস্ক্ৰাইবটো একেবাৰে ফ্ৰী হয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে মোৰ ভিডিঅ'জবিলাকো চাই থাকিব আৰু এতিয়া আপোনালোকে স্ক্ৰীণত যিখিনি কাপোৰ দেখি আছে এইখিনিৰ প্ৰাইচ হৈছে 2100 টকা আপোনালোকে এতিয়া যিখিনি কাপোৰ দেখিছে 2100 টকাত পাব আপোনালোকে খুব ধুনীয়া হয় অনলাইনত আপোনালোকে অৰ্ডাৰ কৰিব পাৰে তো ফ্ৰেণ্ডছ আপোনালোকে গোটেই ভিডিঅ'টো চালে এতিয়ালৈকে তাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু যদি মোৰ চেনেলটো ভাল লাগিলে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানে বাই বাই